যুব মৰচা লড়াসকল ওলাই আহিছে, আমাৰ নতুন নতুন যুবক ওলাই আহিছে, এইবাৰ কথাই প্ৰমাণ কৰে যে বিজেপি যোৰহাটত বহুত শক্তিশালী, অসমত বহুত শক্তিশালী, আৰু বহু ভোটৰ ব্যৱধানত, বহু লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জয়লাভ কৰিব। যুব মৰচাৰ লড়াসকল ওলাই আহিছে, আমাৰ নতুন নতুন যুৱক ওলাই আহিছে, এইবাৰ কথাই প্ৰমাণ কৰে যে বিজেপি যোৰহাটত বহুত শক্তিশালী, অসমত বহুত শক্তিশালী, আৰু বহু ভোটৰ ব্যৱধানত, বহু লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জয়লাভ কৰিব। যুৱ মৰচাৰ লড়াসকল ওলাই আহিছে, আমাৰ নতুন নতুন যুৱক ওলাই আহিছে, এইবাৰ কথাই প্ৰমাণ কৰে যে বিজেপি যোৰহাটত বহুত শক্তিশালী, অসমত বহুত শক্তিশালী, আৰু বহু ভোটৰ ব্যৱধানত, বহু লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জয়লাভ কৰিব। যুৱ মৰচাৰ লড়াসকল ওলাই আহিছে, আমাৰ নতুন নতুন যুৱক ওলাই আহিছে, এইবাৰ কথাই প্ৰমাণ কৰে যে বিজেপি যোৰহাটত বহুত শক্তিশালী, অসমত বহুত শক্তিশালী, আৰু বহু ভোটৰ ব্যৱধানত, বহু লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জয়লাভ কৰিব। যুৱ মৰচাৰ লড়াসকল ওলাই আহিছে, আমাৰ নতুন নতুন যুৱক ওলাই আহিছে, এইবাৰ কথাই প্ৰমাণ কৰে যে বিজেপি যোৰহাটত বহুত শক্তিশালী, অসমত বহুত শক্তিশালী, আৰু বহু ভোটৰ ব্যৱধানত, বহু লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জয়লাভ কৰিব। যুৱ মৰচাৰ লড়াসকল ওলাই আহিছে, আমাৰ নতুন নতুন যুৱক ওলাই আহিছে, এইবাৰ কথাই প্ৰমাণ কৰে যে বিজেপি যোৰহাটত বহুত শক্তিশালী, অসমত বহুত শক্তিশালী, আৰু বহু ভোটৰ ব্যৱধানত, বহু লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জয়লাভ কৰিব। যুৱ মৰচাৰ লড়াসকল ওলাই আহিছে, আমাৰ নতুন নতুন যুৱক ওলাই আহিছে, এইবাৰ কথাই প্ৰমাণ কৰে যে বিজেপি যোৰহাটত বহুত শক্তিশালী, অসমত বহুত শক্তিশালী, আৰু বহু ভোটৰ ব্যৱধানত, বহু লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জয়লাভ কৰিব। যুৱ মৰচাৰ লড়াসকল ওলাই আহিছে, আমাৰ নতুন নতুন যুৱক ওলাই আহিছে, এইবাৰ কথাই প্ৰমাণ কৰে যে বিজেপি যোৰহাটত বহুত শক্তিশালী, অসমত বহুত শক্তিশালী, আৰু বহু ভোটৰ ব্যৱধানত, বহু লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জয়লাভ কৰিব। যুৱ মৰচাৰ লড়াসকল ওলাই আহিছে, আমাৰ নতুন নতুন যুৱক ওলাই আহিছে, এইবাৰ কথাই প্ৰমাণ কৰে যে বিজেপি যোৰহাটত বহুত শক্তিশালী, অসমত বহুত শক্তিশালী, আৰু বহু ভোটৰ ব্যৱধানত, বহু লাখ ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই জয়লাভ কৰিব।